হেমন্ত বিশ্ব শৰ্মা তোমাক প্ৰক্ৰিয়ানি দিছোঁ আজি আমাৰ ৰেভিনিউ সাজ ভাঙিছা কালি পাট্টাৰ মাটিত সোমাম আৰু তোমাক এদিন হ'লেও আমি এই সাজ মাটিত ওলাই লৈ আহিম সাজ মাটিত তোমালোকে বসবাস কৰিব লাগিব তোৰ চত্যপুৰিয়ে সাজ মাটিত বসবাস কৰিব এতিয়াৰ পৰা আমি এটাই ধূলি দিম আমি মাটি বাড়ি সব বিক্রি করে এদিন এদিন কামাই রোজি রোজগার করে আমি পট্টার মাটি কিনি লম আর সেই পট্টার মাটি কিমান লাখ লাখ হলো আমি কিনিম কিনি কেনে তোমাক তোমার ঘর পর্যন্ত আমি কিনি লম তারপর তোমাক পট্টার মাটি এরাই খাস মাটির বসবাস করব আমি বাধ্য করাম আপনাদের কি আজি হয়তো মই মরি যাম মোৰ ল'ৰা ছোৱালীয়ে মোৰ ল'ৰা ছোৱালী মোৰ নাতিপুটিয়ে হ'লেও তোমাক ফাট নাতিক ব্যৱহাৰ কৰিব দিব ইয়াৰ কাৰণে আমি বাধ্য হ'ম আমি বাধ্যতা কৰিম আৰু যিয়াই প্ৰশাসন লগাই দি আমাৰ যিটো অত্যাচাৰ কৰি আছা সৰু সৰু ল'ৰা ছোৱালী মাকৰ গাখীৰ খায় নান্দৰ কুঁৱাৰ পানী দমকল গোটেইখিনি ভাঙি দি আছে পানী খোৱা পৰ্যন্ত আপোনালোকে ব্যৱস্থা কৰি দিছে পানী না যাতে খাব নোৱাৰে মৰি যায় মানুহে এইখিনিয়ে কৰোঁ তেওঁ অসমীয়া জাতি সত্তালৈ প্ৰত্যাহ্বান দিছে তাত দুই তিনিটা কথা কৈছে যি অসমীয়াই চিন্তা কৰিব লাগে অসমীয়া মানুহক তেওঁলোকে চেলেঞ্জ দিছে যে তহঁতক অৰ্থনৈতিকভাৱেও আমি পিছ পেলাম গতিকে মই ভাবোঁ এই কথাটো অকল সেই মানুহজনৰ কথা নহয় মই বহুত তেওঁলোকৰ মানুহ জানো তেওঁলোকে ভাবে যে বিশ বছৰ পিছত লাহে লাহে অসমীয়া জাতিক তেওঁলোকে তল পেলাব পাৰিব শিক্ষা দীক্ষা সংস্কৃতি সকলো দিশতে এই ভিডিঅ'টো হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে বুলি ল'ব নালাগে এইটোৱে চব আচল কথা যে সংখ্যা তেওঁলোকৰ সংখ্যা বাঢ়িছে সংখ্যা দি মাৰিম আমি ইনকাম কৰিম অৰ্থনীতি হাতত ল'ম কাৰণ তেওঁলোকে বহুত কেইটা ইকনমি কণ্ট্ৰল কৰে যি ইকনমিত অসমৰ মানুহ নাই তেওঁলোকৰ মাজত পৰিশ্ৰমীও মানুহ আছে তেওঁলোকে ভাবে যে বিশ বছৰ পিছত আমি অসমক আমাৰ অসমীয়াক আমি আমাৰ পদোন্নত কৰিব পাৰিম আৰু তেনেকুৱা হৈছে ধুবুৰীত আজি আমাৰ মানুহ মাইনৰিটি আমাৰ মানুহ ভয়ত থাকে গোৱালপাৰা টাউনত আমাৰ মানুহ ভয়ত থাকে চাউথ চালমাৰাত আমাৰ কোনো মানুহ নাই গতিকে বহুতকেইখন জিলা তেওঁলোকে ইতিমধ্যে দখল কৰিছে গতিকে সেই মানুহজনৰ বক্তব্যটো প্ৰতিজন অসমীয়াই ৰন্ধে ৰন্ধে অনুভৱ কৰিব লাগে আৰু সেই দিনটো যাতে নাহে তাৰ বাবে অসমীয়াই নিজৰ সামৰ্থ আৰু শক্তিৰে আমি তাক প্ৰতিহত কৰি